নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে বাৰু ই শ্ৰমিকৰ কাৰ্ডখন বনালে নে নাই বনোৱা কমেণ্ট এটা কৰি জনাব। ই শ্ৰমিকৰ পইচা 1000 টকাকৈ প্ৰদান কৰিব বুলি কৈছিলে প্ৰতি মাহে, আৰু লগতে 3000 টকাকৈ পেঞ্চনো প্ৰদান কৰিব বুলি জনাইছিলে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা, যে যিসকলে ই শ্ৰমিকৰ কাৰ্ড বনাব তেওঁলোকে মাহে 1000কৈ পাব আৰু পেঞ্চন হিচাপে 3000 টকাকৈ দিম বুলি কৈছিলে কেন্দ্ৰ চৰকাৰে। তো তাৰপিছত মই ভিডিঅ' বনালোঁ ইয়াৰ ওপৰত, আৰু বহু লোকে কমেণ্ট কৰি সুধিছে যে আমাৰ অসমত কেতিয়াৰে পৰা ই শ্ৰমিকৰ 1000 টকাটো প্ৰদান কৰিব। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক ইয়াৰ বিষয়তে কিছু ইনফৰ্মেশ্যন দিম। গতিকে মই শ্ৰীপ্ৰাণজিত গগৈ, আপোনালোকে চাই আছে আপোন চৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। তো আপুনি যদিহে ই শ্ৰমিকৰ কাৰ্ড বনালে তেনেহ'লে ভিডিঅ'টো চাওক। যদি ই শ্ৰমিকৰ কাৰ্ড এতিয়ালৈকে বনোৱা নাই তেনেহ'লে এতিয়াই গৈ বনাওক, তাৰপাছত ভিডিঅ'টো আপোনালোকে চাই থাকিব। তো বন্ধু বান্ধৱীসকল, 3000 টকাকৈ যিটো পেঞ্চন প্ৰদান কৰিব বুলি কৈছিলে সেইটো 60 বছৰৰ পাছত দিব, সেইটো আপোনালোকে নিশ্চয় জানে। যেতিয়া নেকি আপোনালোকৰ পেঞ্চন পোৱাৰ সময় হ'ব তেতিয়া আপোনালোকক 60000 মাহে 3000 টকাকৈ প্ৰদান কৰিব বুলি কৈছে। কিন্তু তাৰ বাবে আপোনালোকে পইচা জমা কৰি যাব লাগিব, বছৰেকত 200 টকা নে কিমান টকাকৈ পইচা জমা কৰি যাব লাগিব, তেতিয়াহে আপোনালোকে গৈ পেঞ্চনটো পাবগৈ। এতিয়া কথাটো হ'ল যে মাহে যিটো নেকি 1000 টকাকৈ প্ৰদান কৰিব বুলি কৈছিলে সেইটো কিন্তু এতিয়ালৈকে আমাৰ অসমৰ একাউণ্টবিলাকত সোমোৱা নাই। কিন্তু খবৰ ওলাইছে যে যোগী আদিত্যনাথৰ তেওঁ চৰকাৰত তাত সোমাই আছে, মানে UPত পইচা সোমাইছে বুলি কৈছে প্ৰথমটো কিস্তি। বন্ধু বান্ধৱীসকল, এতিয়া কথাটো হ'ল যে আমাৰ অসমত কেতিয়া সোমাব, আমাৰ অসমত কেতিয়া পইচা সোমাব সেইটোতো মই ফুল্লি ক'ব নোৱাৰোঁ যে আমুক তাৰিখে সোমাব তামুক তাৰিখে সোমাব। কিন্তু তাৰো কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন বান্ধি দিছে যে কোন কোনে পাব ই শ্ৰমিকৰ পইচা। যদি আপোনালোকে সেইকেইটা কেটেগৰীৰ ভিতৰত পৰে তেতিয়াহে আপোনালোকে ই শ্ৰমিকৰ পইচাটো পাব বুলি কৈ জনাইছে। তো প্ৰথমটো কেটেগৰী হ'ল আপোনালোকৰ কোনো ধৰণৰ EPFO বা ESIC একাউণ্ট থাকিব নালাগিব। আপোনালোক যদি EPFO বা ESIC ধাৰক হয় তেনেহ'লে পইচা কেতিয়াও নাপায়, ভুলতো এইটো মাথাই মাৰিব নালাগে। আৰু ছেকেণ্ড কথাটো হ'ল যে আপোনালোকৰ একো পাৰ্মিনেণ্ট জব থাকিব নালাগিব। যদি পাৰ্মিনেণ্ট জব থাকে তেনেহ'লে কেতিয়াও আপোনালোকে সেই পইচাটো লাভ নকৰে। কিন্তু তাতে আকৌ অংগনবাদীৰ কাম কৰা মহিলাসকল, আশা বাইদেউসকল, তেওঁলোকক কিন্তু ই শ্ৰমিকৰ সাহায্য প্ৰদান কৰিব বুলি জনাইছে। তো বন্ধু বান্ধৱীসকল, UPটো পইচা ইতিমধ্যে সোমাই গ'ল প্ৰথমটো কিস্তি, দ্বিতীয়টো কিস্তিও সোমাব বুলি বাতৰি ওলাইছে, আৰু 1000 টকাকৈ অলৰেডি সোমাই গৈছে। কিন্তু আমাৰ অসমত কেতিয়া সোমাব বা বেলেগ যিমানবিলাক ৰাজ্য আছে তাত কেতিয়া সোমাব ইয়াৰ বিষয়ত বিশেষ এটা একো নাজানো, আৰু ইয়াৰ ওপৰত একো বৰ্তমান খবৰো ওলোৱা নাই। কিন্তু আপোনালোকৰ বাবে অন্য এটা বিশেষ খবৰ লৈ আহিছোঁ। তো শ্ৰমিক লেবাৰ ইউনিয়নৰ বিষয়েতো আপোনালোকে নিশ্চয় জানে। তো ই শ্ৰমিকৰ পইচাটো বাৰু পাছত পাই থাকিব, সেইটো পাছৰ কথা। কিন্তু আপোনালোকে লেবাৰ ইউনিয়নতো যদি যায় তেনেহ'লে লেবাৰ ইউনিয়নতো যদি বিভিন্ন ধৰণৰ ফৰ্ম ফিল আপ বৰ্তমান হৈ আছে, তো তাতো যদি আপোনালোকে যোগাযোগ কৰে লেবাৰ ইউনিয়নত তেনেহ'লে তাৰ পৰাও আপোনালোকে বিভিন্ন ধৰণৰ সাহাৰ্য পোৱাৰ সম্ভাৱনা আছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ৱেইট কৰক, আমাৰ অসমত যেতিয়াই নেকি ৰিলিজ কৰিব তেতিয়াই মই আপোনালোকক জনাই দিম। বৰ্তমান বাৰু বেলেগ একো ষ্টেটত এতিয়ালৈকে দিয়া নাই, কেৱল UPতহে দিছে বুলি খবৰ ওলাইছে। প্ৰথমটো কিস্তি 1000 টকাকৈ দিছে, দ্বিতীয়টো কিস্তি কেতিয়া দিব তাৰ ওপৰত বাৰু একো কোৱা নাই, কিন্তু বাকী বেলেগ ষ্টেটত এতিয়ালৈকে বৰ্তমান দিয়া নাই। তো বন্ধু বান্ধৱীসকল, বহু লোকে প্ৰশ্ন কৰি আছিলে, তাৰ কাৰণে ভিডিঅ'টো বনালোঁ। যদি অকণমান ইনফৰ্মেটিভ যেন লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।